বহুত দিনৰ মই সাধুছো পুৰা ভাগ ভাগ লাগি গৈছে অ মাংসখন ইতিমধ্যে ৰেডি হৈ গৈছে ৰান্ধনী অনুভৱটো কোৱাচোন এতিয়ালৈকে নিমখ নোহোৱাকৈ বনাই আছা তুমি উঠিছা গৰম নিমখ হালধি নাই কাৰণে হেল্ল' গাইজ ৱেলকাম বেক টু মাৰ ইউটিউব চেনেল ত' পুনৰ এটা ব্লগৰ সৈতে আপোনালোকক সকলোকে স্বাগতম জনাইছো তোৰ ৰাইজ বহুত দিন হ'ল খানা খোৱা নাই মানে ত' লগৰ এটা ৰাতিপুৱাই ফোন কৰিলে যে এটা খানা খাওঁ হ'লো বৈ বাৰটা বাজিব হ'ল এতিয়ালৈকে দেখা দেখি নাই মানুহৰ মই আহি ৰৈ আছোঁ ৰাস্তাত এতিয়া ফোন কৰিছে এটা আহি আছোঁ কিমান দেৰি হয় খানা কি হয় ক'ব নোৱাৰোঁ তো চাই থাকক শেষলৈকে তো আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ফাইনেলি আমি আহি পাই গ'লোহি লোকেশ্যনটো এতিয়া সময় প্ৰায় দুটা বাজিছে দুটা বজাত কোনে খানা খায় বাৰু আৰু এইফালে চাওক পুৰা ব্ৰহ্মপুত্ৰখনৰ কাষতলৈ লৈ পেলাই আমি খানাটো খাম এইফালে এজোপা বাঁহজোপা আছে সেইখিনিতে তলত তাৰপিছত আমাৰ এইফালে আছে এজন মানে খানা খাওঁ ইয়াৰ ভিতৰত আমাৰ গাঁৱৰ একদম এক নম্বৰ ব্যৱসায়ী এজন আৰু আজি আমাৰ ৰান্ধনীৰ দায়িত্বত থাকিব এজন দেই এতিয়া মানে তেখেতে পূৰা খৰি ব্যৱস্থা কৰি আছে তাৰমানে জুই ধৰিবলৈ পূৰা ব্যৱস্থা কৰি আছে আৰু আহি আছে দুটা তিনিটামান দেখাই আছোঁ আৰু গাইজ খানাৰ আৰু দুজন মেম্বাৰ আহিছে ইফালে আমাৰ খানাৰ লোকেশ্যনটোলৈ যাব লাগে এইখন নদী এখন পাৰ হ'ব লাগে ইহঁতে কেনেকৈ পাৰ হৈ চাওঁ আহ ল'ৰাহঁতৰ অ' কেমেৰা দেখি ইহঁতকেইটা লাজ কৰি দিলে নাহিলে মানে খানা খাবলৈ নাপাওঁ নহয় কি কি আনিছ মুখখন কেলে থাকিছ আৰু ৱাইজ মানে জুইটো ধৰিবলৈ বহুত কষ্ট হৈছে নদী পাৰত যিহেতু জুই মানে হাৱাটো মাৰি থাকে ন তাৰ এইফালে বস্তুবিলাক দেখাই দিছোঁ এইটো আছে মাংস মাংস কিমান আনিছোঁ হা ডেৰ কেজি অঁ মাংস ডেৰ কেজি মানুহ পাঁচটা মজা হ'ব আৰু আছে বিলাহী গোটেই বিলাহীটো কাটিং কৰিব লাগে আমাৰ সত্য় মানে লাগি আছে পুৰা এটা কোৱা হাঁহিছে হাঁহিছে আৰু মই বিলাহীটো কাটো আমাৰ মিতুলে পুৰা জুইতো আৰু এইফালে পৰিৱেশটো চাওক কি ধুনীয়া একদম পুৰা ধুনীয়া ঠাণ্ডা হাৱা মাৰি আছে এইফালে গছৰ তাত আৰু ইফালে আমাৰ পিছফালে আছে দেখিছে নদীখন নদীত গা ধুই পেলাই অঁ মেইন বস্তুটো হ'ল নদীত গা ধুব লাগিব ধোৱা নাই গা পূৰা সাঁতুৰি সাঁতুৰি গা ধুই মানে একদম শেষলৈকে চাই থাকক স্কিপ নকৰিব মজাটো নহ'লে নাপাবই আৰু গাইছোঁ আমি তেল আজি হনুমানটো ব্যৱহাৰ কৰিছোঁ দেই মানে ভগৱানক সস্তীয়াটো দি নিজে দামীটো খালে নহ'ব নমি আজি খাই চাওঁ এইটো কেনেকুৱা এইজন দোকানী নিজে হনুমান সস্তীয়াটো লৈ আনিছে কি কৰিব ঠগাইছে আমাক মই একো নাই এনেই মানুহে হনুমানে সস্তীয়াটো নিয়ে ভগৱানৰ ওচৰত দিবলৈ কিন্তু নিজে ধৰক দামীটো খায় একো নাই একো নাই সেইটো কিন্তু তুমি বেয়া কাম কৰিছা নাই খেতিকে আনিবলগীয়া হৈছে আৰু গাইছ আমাৰ এতিয়া পাচলিখিনি কুটা বচা হৈ গ'ল তো এতিয়া আমি নদীত ধুই আনো এইফালে বোলা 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 আৰু কিবা লৈ লে নদী আছে বিনাছ ধুই লওঁ আমি

টিক্স দেখিছেনে আদা নহৰু খুড়াই আৰু গাইজ আমি কেৰাহীখন পাতিলোঁ আমাৰ মেইন ৰান্ধনী মানে খৰি বিচাৰি আছে চ' সেইটো কাৰণে তেলটো মই দি দিওঁ আৰু দেই গোটেই দিলোঁনে আৰু গাইছ আমাৰ আদা নহৰু আৰু মাংস দি দিছে পুৰা আৰু গাইছ আজি খানাটো মানে মাংসই হ'ব ভাত কিন্তু খানাটো মেইন নহয় নদীত গা ধোৱাটোহে মেইন গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব এতিয়া মানে খানাটো বনাই পিনি আমি নদীত গা ধুম পূৰা সাঁতুৰি সাঁতুৰি আৰু গাইজ এটা বহুত ইণ্টাৰেষ্টিং কথা হ'ল মানে কথাটো কি মাংস অলৰেডি বনাই দিয়া হ'ল কেৰাহীত দি দিলে এতিয়া মনত পৰিছে নিমখ আৰু হালধি টানিলে এতিয়া আকৌ এটাক ফোন কৰিছা আনিবলৈ এইটো দোকানী বস্তুত কি বজাৰ কৰিছিলা তুমি এতিয়া ব্লেমটো ইয়ালৈকে যাব আমি মানে গা ধুবলৈ গামোচা নানিলো তো ইয়াক ক'লে ফোন কৰি লৈ আনিব লাগে খোপা গামোচা লৈ আহিছে এতিয়া পূৰা গা ধুব লাগিব জপিয়াই জপিয়াই চাই থাকক খালি স্কিপ নকৰিব আৰু গাই বলে নৰা কাম মানে বুদ্ধিয়ে কৰিব পাৰি ত' আমাৰ কেৰাহীখন বহুৱাটো অকণমান দিগদাৰ হৈ আছিলে ইফালে পৰি যাব নিচিনা লাগিছিলে আমাৰ মৃতলে বুদ্ধি এটা লগাইছিল চকীটো বাহৰ খুটি এটা পঠিয়াই দেখুৱাই দিয়া কৈ দিয়া কাহিনীটো কৈ দিয়া মানে এই তলৰ যিকেইটা খুটি আছিলে সেইকেইটা পুতা অকণমান খেলি মেলি হ'ল তাৰপিছত ইহঁত লগাই দিলোঁ এনেই বেলেগে কিন্তু পিঁয়াজটো আগতে ভাজি লয় কিন্তু আমাৰ চেফ হ'ল দুচোৰা মাংস আধা বজাৰ পিছতহে পিঁয়াজ দিছে বেলেগ বেলেগ চিষ্টেম আৰু চবেই বেলেগ বেলেগ এইটো আৰু বেলেগ কাৰণ এতিয়ালৈকে নিমখেই নাই হালধিবাৰ দৰকাৰ নাই মছলা ৰেড চিলি এইবিলাকেই হৈ যাব কিন্তু নিমখটো নহ'লে কেনেকৈ খাবা কোৱা নহ'লে কেনেকৈ খাব সেইটো যদি যাওঁ তুমি দোকানী মানুহ বস্তুকেইটা আনিব লাগে আমাৰ ইয়াত খানা খাব লাগিলে আপুনি বিছ গিলাচ এইবিলাক নানিলেও হয় ত' আমাৰ ইয়াত ধুনীয়াকৈ এতিয়া কলগছ আছে ত' আমি এতিয়া কলপাত কাটিম পূৰা ধুনীয়াকৈ কলপাতত খাম কাটি নাপাম আচ্ছা কলপাত কাটি লওঁ বুঢ়াকৈ এইটো ময়ো ঢুকি নাপাম নহয় পাম জানো নাপাইছোঁ এই নমাই দিম বাৰু বাইডাওঁ ধৰা তুমি মোবাইলটো বঢ়িয়া এইখনেই হৈ যাব আমাৰ হৈ যাব এইফালে আপোনালোকৰ পইচাও বাছিল আৰু দেহাটোও ভাল হৈ থাকিল মানে কলপালত খালেতো ভাল ন আৰু আমাৰ এইফালে ৰান্ধনী অনুভৱটো কোৱাচোন এতিয়ালৈকে নিমখ নোহোৱাকৈ বনাই আছা তুমি এই নকৈছা আৰু ইফালে উঠিছে গৰম নিমখ হালধি নাই কাৰণে ভিডিঅ'টো ক'বলৈ নিজাই লাগিছে চৰম তেনেকুৱা নিচিনা হৈছে আৰু মানে বনাব লাগে বনাই আছো খালি বস্তু আহি পোৱাহি নাই বাৰু যিমান দেৰিলৈকে হৈ থাকে বনাই থাকে আৰু বনাই থাকোঁ এনে আৰু কিমান দিন লাগিব এই নক'বা মাঘ পাকবোৰ চ'ত নিমখ হালধি ক'ত বুলি কওঁতে নহয় অথনি গম পাইছোঁ নিমখ হালধি নাই তাৰপিছত এতিয়া গুচি আছোঁ আৰু ৰেড চিলি অকণ দি পিনে ফাইনেলি আমাৰ নিমখ হালধিটো পালেহি এতিয়া এড কৰি দিব আমাৰ মালিকে দি দিয়া নিমখ হালধি দি দিয়ে মাংস মানে জুচ বাগৰ কৰি লৈ আনিছোঁ ৰান্ধনীয়ে নিদিয়ে কিন্তু টানি সেজৰি আনিছোঁ তো খাই কেনেকুৱা লাগিছে ৰ বৰ্তমানলৈকে গেছ ধুনীয়া হৈছে অকণমান মিঠাতেলৰ চেণ্টটো মাৰিছে বাকী একো নাই খাব পাৰি দিয়ক আগতে তেনেকেই খাই আছিলোঁ আমি ন কি কয় আৰু গাইছে আপোনালোকে দেখিবলৈ পাইছে আমাৰ মাংসখন ইতিমধ্যে ৰেডি হৈ গৈছে এতিয়া মানে নমাব লাগে সেইফালে আমাৰ মাংসটো নমাই দিলোঁ আৰু এইফালে আছে আমাৰ ভাতটো ভাতটো মানে ঘৰতে বনাই আছোঁ বাৰু আৰু গাইছ এটা কথা এতিয়া এইখিনিতে কৈ দিওঁ যে যি দেৰিকৈ আহিছে সি ভাত কমকৈ পাব মানে আমাৰ কুকাৰটো সৰু হৈছে কি এতিয়া আমাৰ ভাতটো বাঢ়িব সত্য়ে ভাত সৰু কুকাৰত অহা মানুহটো আমাৰ বাস্তৱ সি কমকে পাব মানুহটো অহাই নাই অ দাঁতকেইটা হাঁহি দিয়াচোন এই দাঁতকেইটাইহে জিলিকিছে আৰু দিয়া আৰু দিয়া এই মাংস কত দেখিছা মাংস দেখিছা জানো মাংস দিয়া ইয়াত মাংস কত আছে মাংস দিয়া হেৰি মই মই বনাই মানুহ চেক কামো খাই চাওঁ বঢ়িয়া আছো বহি আছো নহয় তেলৰ কুণ্টল নাই আহে আকৌ দেই টো খাই লওঁ তাৰপিছত এতিয়া বুঢ়ীয়ে গা ধুব লাগিব চাই থাকো খাই গল এতিয়া পুৰা গা ধুব লাগে কাপোৰখিনি সলাই লৈছো আৰু এইফালে আমাৰ মৃত ৰেডি হৈ গ'ল মৃত্যাগ আৰু এইফালে হৈছে আৰু আমাৰ পানীত মোবাইল পৰিলে দিগদাৰ নহয় আমাৰ লগত আছে অপ' এক টুৱেণ্টি নাইন এইজন মালিক দিয়া দে মোবাইল হ'ব মানে এইটো ৱাটাৰপ্ৰুফ ন মোৰতো ৱাটাৰপ্ৰুফ নহয় আৰু এটা মানুহ আমাৰ গৈছে ইতিমধ্যে

জ হৈ গ'ল বহুত দেৰি সাধুৰিলোঁ বহুত দিনৰ মই সাধুৰিছোঁ পূৰা ভাগৰ ভাগৰ লাগি গৈছে আৰু এতিয়া তো এইখিনিতে ভিডিঅ'টো শেষ কৰিছোঁ ত' ভিডিঅ'টো যদি এখিলেগৈ চাই আছিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব থেংক ইউ